নমস্কাৰ। কবিতাৰ শিৰোনামা নীলা চাদৰ। নীলা চাদৰখনৰ তলতে মোৰ বাসস্থান, তোমাৰ বাসস্থান, জীৱশ্ৰেষ্ঠৰ বাসস্থান, জড়জগতৰো বাসস্থান। হাজাৰ স্থলচৰ জলচৰ কিম্বা উভচৰ কিমান কি যে অনাদৰ আদৰৰ খেলা। বিশৃংখলতাৰ তমসাত ছিন্ন ভিন্ন স্নেপশ্বট। নীলা চাদৰখনৰ মিহি দহিবতাত সপোন ভঙাৰ গুঞ্জন। সমগ্ৰতাত বুজন শ্ৰুতিমধুৰ সুৰৰ অৱগাহন। বিষাদেহি জীৱন নসজায় সুখৰ আলয় অৱশ্যম্ভাৱী। নীলা চাদৰখন সাক্ষী হৈ ৰৈছে বিৰঙী জীৱনত ৰং সিঁচিবলৈ, সৰু সৰু হাঁহিৰ বীজ ৰোপণ কৰিবলৈ। ধন্যবাদ।